চকুত তোমাক আঁকো উশাহৰে গহনা তোমাৰে চকুতে আবেৰ খানো প্ৰাণতে তুমি অংকুতা চকুত তোমাক আঁকো এতিয়া যে তুমি Hey man, welcome to my YouTube channel Prince EVR. তো আজি আমি যাই আছো মজা এটা জায়গা তো ফার্স্ট অফ অল নগাঁও যাম তাৰপিছত নগাঁৱৰ পৰা এই জায়গাটোত বেছি যাম আপোনালোক দেখাইছো তো আজি পুৰা ৰেডি একদম গাড়ী ভৰ্তি হৈ আছে চাবৰ চেষ্টা নাই তো গাইছ এতিয়া বলক গাড়ীখন ওলাও তো তাৰপিছত যাওঁ পানীমূৰ পুৰা মজাকৈ যাওঁ আজি ইয়াত আমাৰ গাড়ীৰ পৰা ৰেডি হৈ আছে আমাৰ XUV7 ওলো আজি এইখন গাড়ীতে ফাৰ্ষ্ট ৰাইড হ'ব এইটো মানে গৈছোঁ বহুত জেগাত কিন্তু আজি বহুত লং জাৰ্ণি হ'ব আৰু ফাৰ্ষ্ট টাইম তো গাড়ীখন খুলি মোৰ কেমেৰাটো সোমাই দিওঁ মানে গেৰেজটো আমাৰ আগতে বেলেগ জেগাত আছে এতিয়া বহুত ঠেক হৈ গ'ল আৰু দুখন গাড়ী একেলগে থ'ব লগা হ'ল ন তো কেমেৰাটো থৈ দিলোঁ ইয়াত আৰু কাপোৰ চাপোৰ লৈ লৈছোঁ পূৰা তাত গা পা ধুব লাগিব ন মজাকৈ তো বলক গাড়ীখন উলিয়াওঁ তো গাইছ বোলো গাড়ীখন উলিয়াই লওঁ আৰু চিটটো চব পৰা পিছুৱাই আছে ৱেলকাম ফিচাৰ কয় এইটো XUV7 টপ মডেল মানে X7ৰ পৰা পায় আমাৰ X7L আৰু আগত আমাৰ I20 থিয় হৈ আছে লিজাৰ্ড তো সেইকাৰণে বহুত গৈছোঁ এইবাৰ এইখনৰ টাইম হ'ল তো ভাই লওক আমি এতিয়া নেশ্যনেল হাইৱেত উঠি আছোঁ তো এইটো তেজপুৰৰ পৰা কলিয়াবৰ হৈ আমি নগাঁও হৈ এনেকৈ গুচি যাম আৰু গাইছ আজি গাড়ী মই চলাই আছোঁ ফাৰ্ষ্ট টাইম চলাই আছোঁ মানে গাড়ীখন চলাইছোঁ কিন্তু হাইৱেত ফাৰ্ষ্ট টাইম চলাই আছোঁ এনেকৈ তো এক্সাইটেড দেই আজি মই মানে মজা লাগিব আজি তো বলক আমাৰ লগত জুই থাকিব একদম লাষ্টলৈকে তো বলক ভাল ভাল জেগা দেখা হ'ব তো গাইছ ফাইনেলি আমি আহি পাই গ'লোঁ কলিয়া ভোমৰা ব্ৰিজ তো বলক আৰু ভাই লওক আমি আহি পালোঁ ৰূপহী চক আৰু ইয়াতে কিবা কিবি খাইলোঁ ৰাতিপুৱা একো খাই নাই আৰু গাড়ীখন মজাকৈ ইয়াত পাৰ্ক কৰি দিলোঁ পেট্ৰল পাম্পত তো এতিয়া বলক কিবা খাই আহোঁ তো গাইছ আৰু নগাঁওলৈকে 8 কিলোমিটাৰ আছে কিন্তু নগাঁও আমি নাযাওঁ আমি ডাইৰেক্ট বাইপাছ হৈ গুচি যাম NH37 5 কিলোমিটাৰ আছে আৰু ইয়াৰ পৰা তো আমি শ্বৰ্টকাট মাৰি দিলোঁ আৰু নগাঁও সোমাই নাথাকোঁ তো গাইছ আমি আহি পাই গ'লোঁ নগাঁৱৰ সেই ডাঙৰ চাৰ্কলটো মানে বাইপাছটো তো ইয়াৰ পৰা যিমান দিন আহিছোঁ সদায় কনফিউজ লাগে কোনফালে যাম কোনফালে নাযাম তো আমি গুৱাহাটী ছাইডে যাব লাগিব মেপত চাই ল'লোঁ তো এখন মাৰি দিব লাগিব পূৰা এক চক্কৰ তো ইয়াত মেপত চাই আছোঁ আমি ডাইৰেক্ট গুৱাহাটী ফালেদি গুচি যাম তো গুৱাহাটীৰ ফালৰ ৰাস্তাটো সোমাই দিম আৰু তো ভাই লোক আমি এতিয়া যাব লাগিব লামডিঙৰ ফালে মানে ইয়াৰ পৰা গুৱাহাটী 122 কিলোমিটাৰ হয় আৰু আমি লেফ্টে যাব লাগিব লামডিং ছাইডত যাব লাগিব আৰু লামডিং পোৱা আগে আগে আমি এটা ৰাস্তা পাম মানে লংকা সোমাই দিব লাগিব লংকা ৰাস্তাটোত আমি সোমাই দিলে ইপিন লংকা হৈ আমি যাব পাৰিম আৰু ইয়াত চাব পাৰে পূৰা একদম ধামাচান কনষ্ট্ৰাকশ্যন চলি আছে মানে পূৰা ৰাস্তাই ৰাস্তাই ব্ৰিজ বনাই আছে আৰু তো ব্ৰিজবিলাক হ'লে ভাল হ'ব মানে জামবিলাক কমিব আৰু এই চাৰ্কলবিলাক আৰু গাইছে এই হোজাই ফালে অহা ৰাস্তাটো মানে কি ক'ম আৰু মানে চাওক না কি ধুনীয়া একদম পূৰা ফুল একদম চাৰিওফালে ফুল পূৰা ফুল আৰু ফুল কৈ থাকোঁতে আগত টলগেট আহি পালে আমাৰ গাড়ীটো চলা ফাৰ্ষ্ট একো নাই তো কি হয় চাওঁ আৰু ফাইন দিব লাগে নালাগে আৰু ভাই লওক আপোনালোকে চাব পাৰে মোৰ ৰাইট চাইডে আছে হোজাই মেইন টাউন আৰু আমি হোজাই ক্ৰছ কৰি আছোঁ তো ব্ৰিজখনৰ তলেৰে গ'লে আমি হোজাই টাউনত সোমাব পাৰিলোঁ হয় কিন্তু আমি হোজাই টাউনত যাইনো কি কৰিম তো বলক গাইছ আমি আহি গ'লোঁ লংকা আৰু এতিয়া ইয়াতে পেট্ৰল ভৰাম কেনে হ'ব
আমি হাইৱেৰ পৰা ৰাইটে কাটি আহিলোঁ, মানে এইটো ৰাস্তা আমি ক্ৰছ কৰি গুচি গৈছিলোঁ, দেখা নাছিলোঁ। তো লংকাৰ ফালে আহিলে হ'ল আৰু আপুনি হাইৱেৰ পৰা লংকা চাইডে আহা বুলি ক'লে পাই যাব। লংকা টাউনত অলপমান ৰখিলোঁ, মানে কিবা খাব ল'ব একো লোৱাই নাই। তো ইয়াত লংকা টাউনখন দেখা দিছোঁ। ইয়াত কিবা অলপমান খোৱা লোৱা লৈ ল'ম, তালৈকে আৰু 40 কিলোমিটাৰমান দূৰ আছে। ভাগৰ লাগি গ'ল আহি একো নাই অলপ। তো গাইছ ইয়াত ইণ্ডিকেশ্যন দিয়া আছে উমৰাংচু চিধা আৰু লংকা পিছফালে থৈ আহিলোঁ, মাইলো লেফ্ট আৰু হামৰেং ৰাইট। তো উমৰাংচুলৈকে 69 কিলোমিটাৰ, কিন্তু আমি উমৰাংচু নাযাওঁ। ফাৰ্ষ্ট আমি যাম পানীমূৰ আৰু ডিমা হাছাও মজা ৰাস্তা ষ্টাৰ্ট হৈ গ'ল। তো ৰাস্তাৰ সৌন্দৰ্যবিলাক উপভোগ কৰক। আৰু ইয়াতে এখন নেশ্যনেল পাৰ্কো পাম আমি মাজত, নেশ্যনেল পাৰ্ক মানে ৱাইল্ড লাইফ চেঞ্চুৰী পাম, মানে ভিতৰত জন্তু জানোৱাৰো ওলাব পাৰে, গেৰাণ্টি নাই আৰু। তো গাইছ ইয়াতে পুৰা একদম বান্দৰ ভৰি ভৰি আছে। তো বান্দৰবিলাক চাই ভাল লাগে বাৰু। নামেৰি ফালেও আমাৰ সেইটো চাইডৰ নামেৰি ফালেও তামাম বান্দৰ ওলাই, আপোনাক গ'লে নিশ্চয় দেখাই পাব। বান্দৰ তামাম আছে নামেৰি চাইডে, এইটো চাইডেও সেনেকুৱা ফিল আহিছে আৰু অলপ। আৰু গাইছ মই এইফালে পুৰা ঠাণ্ডা সেকি আছোঁ, মানে জুই যেনেকৈ সেকে। আৰু ফাইনেলি গাইছ আমি আহি পাই গ'লোঁ আছাম ডিমা হাছাও বৰ্ডাৰ। তো এই নদীটোৱে হ'ল আছামৰ ডিমা হাছাওৰ মাজত মানে বৰ্ডাৰ আৰু এইখন হ'ল ডিমা হাছাও মেইন গেট। আৰু এটা মজাকৈ লিখা আছে ৱেলকাম টু ডিমা হাছাও। ইয়াতে আহি আপুনি হাঁহি থাকিব পাৰে, মানে ইয়াৰ মানুহবিলাক আপোনাক সহায় থাকিব, চিয়ে বলাই ডিমা হাছাও। তো ভাই লওক এতিয়া আৰু ৰখি ডাইৰেক্ট একদম পানীমূৰ যাই ৰখিম। তো বলক যাওঁ পুৰা স্পীডত। তো গাইছ আমি আহি পালোঁ পানীমূৰ, আৰু ইফালে ৰাইটে সোমাই গ'লে আমি পাই যাম পানীমূৰ পিকনিক স্পট। তো বলক যাওঁ, আৰু ইয়াত চাগে টিকেট কাটিব লাগিব। আৰু ইফালে এতিয়া আহিছোঁ আমি, আৰু এটা বক্কৰ আছে কেনে। আৰু ধৰি লওক ইয়াত সঁচাকৈ টিকেট কাটিব লাগিব, আৰু টিকেট বা কিমান কি। তো বলক নামি কেনে সোধোঁ। গাইছ ইয়াত আমি টিকেট কাটি ল'লোঁ, 130কৈ লৈছে, মানে আমাৰ গাড়ীখন। বেলেগ গাড়ী হ'লে বেলেগ কথা। জেগা চব আজি এক্সিভিলত ফাৰ্ষ্ট ইমান লং জাৰ্ণি। তো গাড়ী একদম গৰম হৈ গৈছে চাগে। এইটো চাল আৰু গাইছ এটা কেছ হ'ল ইয়াত অহাৰ লগে লগে, মানে ডিমা হাছাওত যেতিয়া সোমাইছোঁ মোবাইলত কিবা এটা মেছেজ আহিছে, মানে এতিয়া মোবাইলটো নচলাই হৈ গ'ল, কিবা হেং মাৰিব ধৰিলে। চবৰে মোবাইল, পাপা আব্বাৰ মোবাইল আৰু ইয়াৰ মোবাইল, চবৰে মোবাইল হেং মাৰিলে। তো এতিয়া DSLR কৰি আছোঁ। তো পিছত মোবাইলটো কি হয়, তো গাড়ীখন ইয়াত আছে। তো আৰু পানীমূৰ মোৰ পিছফালে আছে, এইটো ৰাস্তা দি যাব লাগিব অলপমান দূৰ। তো মজা লাগিব তাত। তো অলপ
ভাই লোক আমি আহি পাই গ'লো পানীমূৰ আৰু ইয়াৰ দৃশ্য আপোনালোকে এতিয়া উপভোগ কৰক। তো গাইজ অলপ লাগাতকৈ বেছি ৰ'দ দিলে আজি, তো এইফালে মজা ভিউ আছে, কিন্তু ভিউবিলাক উঠাব পৰা নাই, কি গৰম লাগিছে একদম ফাটাফাটি। তো গাইজ আমি পুৰা একদম ডেঞ্জাৰ ৰাস্তা দি যাই আছোঁ। আগে ভিতৰত খাব ল'ব নিদিয়ে ইয়াতে। তই ৰ ক'ত যাই আছা? যাম ৰ আগে। তো গাইজ মজা ভিউ বিচাৰে আগত মজা বল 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 জল্দি। কি কৰিবে কেমেৰা লৈ আহিছে। কেমেৰা লৈ আহিছে বোলে দে আৰু ও বেং আগত চা গাইজ তাতো যাম। তো এটা প্ৰব্লেম হ'ল নহয়, ৰ'দটো উল্টা ফালৰ পৰা পৰি আছে। কিয় ব্ৰ বছ কেনেকুৱা ঐ কেনে? মজা নাইস। তো গাইজ একজেক্টলি মজা আৰু নাইচ, আৰু ইয়াতে বুটিং কৰিব পাৰি। তো পানীখিনি চবকি নীলা নীলা একদম। ও ভাই ঐ নামবি নেকি? নামবি কাপোৰ চেঞ্জ কৰি আনোৱা। গাইজ নামবা লাগব ইয়াত, পানীখিনি চাই কৰি নামো নামো ঠিক আছে। তো গাইজ ৰ'দৰ কাৰণে অৱস্থা বেয়া হৈ গৈছে, ইমান ৰ'দ ভালকে এইখিনিবোৰ মজা হৈছিলে। তো গাইজ পানী চানী নামাৰ আগতে পূৰা এনাৰ্জি খাই ল'ব লাগিব, মানে কমলা খাই লওঁ, এনাৰ্জি আহিব, এনাৰ্জি সাঁতুৰিব। পূৰা ড্ৰেছ চলাই আছে নামব। Yo, Bockerman, your top line is taking. Guys, পানী নাম্বৰ পুৰা জোতা খুলি আছো। Bockerman. Guys, এতিয়া আমি পানীত নামিম, তো ড্ৰেছ চেঞ্জ কৰি লওঁ। প্ৰায় এটা পিছত আছিলোঁ বহি ড্ৰেছ চেঞ্জ কৰিছোঁ। লগ পানী নাম্বৰ। গাইজ ড্ৰেছ চেঞ্জ সলাই ল'লোঁ পুৰা, তো ৰেডি টু নাম্বা। মজা লাগিব ছিক্স পেক। পানীৰ নাম্বাৰ আহি গ'লোঁ। তো পানী চাওক, ও কি ঠাণ্ডা পানী। ও কি ঠাণ্ডা দেখোন। তো ভাই লওক মই পানীত নামো এতিয়া, আৰু পানী নামি পুৰা মজা কৰোঁ, আপোনালোকে চাই থাকক। আমি বৰ্তমান আছোঁ পানীমূৰ, আৰু ইতিমধ্যে আমি যাই আছোঁ মৰাংছ লেক। তো এতিয়া এটা ডুবাই দিওঁ। আৰু ভাই লওক মোবাইলটো পানীত ডুবাই দিওঁতে পানী সোমাই গ'ল স্পীকাৰত, পূৰা একদম মাইকে চাইকে পানী সোমাই গ'ল। তো পানী কেনেকৈ ওলাই আছে চাওক, মানে এটা এপ আছে নহয় এয়া কেণ্ডেল ব্লৱাৰ বুলি, তো এণ্ড্ৰইডত এইটো এপেৰে পানী ওলাব পাৰি মোবাইলৰ পৰা।
তো স্পিডত পূৰা পানী সোমাই আছে একদম টোটেলি পূৰা ফুল পানী। তো গাইছ আমি পানীমূৰৰ পৰা আহিলোঁ, এতিয়া যাই আছোঁ উমৰাংচু আৰু এইফালে ভিউ চাওঁ। আমি আহি মজা জেগা এটা পালোঁ, মানে আমি যাব হৈছিলোঁ উমৰাংচু গ'ল্ডফিল্ড। তো গ'ল্ডফিল্ড আহি এইটো ৰাস্তাতে আহি বুলি ভাবিলোঁ, তো এইটো ৰাস্তাতে আহি এইটো ৱাটাৰফলে পালোঁ, মানে গ'ল্ডফিল্ড নাই বোলে এইফালে। তো এইটো চাই যাম, তাৰপিছত উমৰাংচু যাব পাৰি নেকি চাওঁ। এইটো তেল চেল নাই, 4 কিলোমিটাৰ মাইলেজ দি আছে এই হিল ষ্টেচনত, আৰু এইফালে উল্টা পেট্ৰল পাম্প নাই। তো চাওঁ কি হয়। আৰু এইফালে আছে ৱাটাৰফলটো, তো বলক যাম। আৰু গাইছ ৱাটাৰফলত পানী একেবাৰে নাই, পূৰা শুকাই আছে। আৰু বোলে অলপ ওপৰলৈ যাই চাওঁ। তো এইখিনিয়ে এটা সৰু ৱাটাৰফল। তো গাইছ আৰু উমৰাংচু যোৱা নহ'ল, মানে আন্ধাৰে হৈ যাব এতিয়া। তো 3:30 হ'ল। তাতে যাওঁতে যাওঁতে আৰু ঘূৰি আহোঁতে মানে এইফালে পেট্ৰল পাম্পটো নাই আৰু বহুত টাইম লাগি যাব। তো ভাবিলোঁ কি আজি নোযোৱাটোৱে ভাল হ'ব। তো এতিয়া আমি বেক টু নগাঁও যাই আছোঁ। তো নগাঁৱত ষ্টে কৰিম চাগে, তাৰপিছত নগাঁৱত আপোনাক বিদায় দিলোঁ। তো যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব।